নমস্কাৰ, পোছাক হেণ্ডলুম ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনালোঁ। আজি আপোনালোকক দেখুৱাবলৈ লৈছোঁ আমি ষ্টেপুল কটনৰ মেখেলা চাদৰ। জাষ্ট আমাৰ হালৰ পৰা আহি পৰিছে, আমাৰ নিজা প্ৰডাকশ্যন হয়, ডিজাইন কালাৰ চব আমাৰ নিজা হয়, চাব পাৰিব। বহুতেই ধুনীয়া ধুনীয়া কালেকশ্যন আপোনাৰ পিয়'ৰ ষ্টেপুল কটনত আছে। এইযোৰ চাব পাৰে, বহুতেই ধুনীয়া। কালাৰটো আপোনাৰ পিংক কালাৰ আৰু পিচ কালাৰ দুয়োটা কালাৰৰ ভিতৰতে পৰে। ৰেড কালাৰ সূতা আৰু ৰয়েল ব্লু কালাৰ সূতাৰে কাম কৰা হৈছে। এইটো আঁচলটো থাকিব, গোটেই চাদৰখনতে ঘনকৈ সূতাৰে দুটা কালাৰ বুটা দিয়া আছে, আৰু ইয়াৰ লগত মেখেলাখন থাকিব, চাব পাৰে। এইখন মেখেলা থাকিব, বেছ আহল বহল হয় কিন্তু পিন্ধিবলৈ সুবিধা পাব। আৰু ইয়াৰ লগত থাকিব আপোনাৰ ব্লাউজৰ পিচটো আৰু চাদৰৰ ছাইড পাৰিখিনি। এইখিনি আহিব চাদৰৰ ছাইড পাৰি, আৰু এইটো ব্লাউজৰ পিচ থাকিব। ব্লাউজৰ পিচৰ হাতৰ বাবে এটা পাৰি দিয়া হৈছে। এই কাপোৰযোৰ ল'ব পাৰিব আপোনালোকে মাত্ৰ 1550 ৰুপিজত, 1550 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। এইবিলাক চব আমাৰ নিজা ডিজাইন হয়, নিজা প্ৰডাকশ্যন হয়, আপোনালোকে ক'তো এনেকুৱা নাপাব। আৰু বহুত ছফ্ট মেটেৰিয়েল হয়, পিন্ধিবলৈ বহুতেই আৰাম পাব। এইযোৰ চাব পাৰে, মেহেন্দি গ্ৰীণ কালাৰৰ ওপৰত আছে, আপোনাৰ পিংক কালাৰ সূতা আৰু গ্ৰীণ কালাৰ সূতাৰে কাম কৰা হৈছে। বেছ মৰম লগা হয় কাপোৰযোৰ, বহুত ছফ্ট মেটেৰিয়েলটো, পিন্ধিবলৈ বহুতেই আৰাম হ'ব। এখন চাদৰ থাকিব আৰু ইয়াৰ লগত থাকিব আপোনাৰ মেখেলাখন। এইখন আহিব মেখেলা, মেখেলাখনতো ঠিক তেনেদৰে ওপৰলৈকে কাম কৰা হৈছে। এখন মেখেলা থাকিব, ইয়াৰ লগতে থাকিব আপোনাৰ চাদৰৰ ছাইড পাৰিখিনি আৰু ব্লাউজৰ পিচটো। এইখিনি থাকিব চাদৰৰ ছাইড পাৰি, আৰু এইটো ব্লাউজৰ পিচ থাকিব। ব্লাউজৰ পিচৰ হাতৰ বাবে এটা পাৰি দিয়া হৈছে। এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে মাত্ৰ 1550 ৰুপিজত, 1550 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। এইযোৰ চাব পাৰে, এইযোৰ পিংক কালাৰৰ ওপৰত আছে, ৰয়েল ব্লু কালাৰ সূতাৰে কাম কৰা হৈছে আৰু হোৱাইট সূতাৰে এখন চাদৰ থাকিব। গোটেই চাদৰখনতে ঘনকৈ বুটা আছে। আৰু যদি আপোনালোকে আমাৰ ভিডিঅ'বোৰ চাই ভাল পাই আছে, তো লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। কাৰণ ছাবস্ক্ৰাইব কৰিলেহে আপোনালোকে আমাৰ ভিডিঅ' ন'টিফিকেশ্যনবোৰ পোনপটীয়াকৈ পাব, আৰু ভিডিঅ'টো আপলোড হোৱাৰ লগে লগে আপোনালোকে চাব পাৰিব। এখন চাব পাৰে, বহুতেই ধুনীয়া কাপোৰৰ, প্ৰত্যেকযোৰ কাপোৰৰে ডিজাইন কালাৰ কম্বিনেশ্যনবোৰ বহুতেই ধুনীয়া। আৰু ইয়াৰ লগত থাকিব আপোনাৰ চাদৰৰ ছাইড পাৰিখিনি, এইখিনি আহিব আপোনাৰ চাদৰৰ ছাইড পাৰি, আৰু এইটো ব্লাউজৰ পিচ থাকিব। ব্লাউজৰ পিচৰ হাতৰ বাবে এটা পাৰি দিয়া হৈছে। এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে মাত্ৰ 1550 টকাত, 1550 ৰুপিজত এই কাপোৰযোৰ ল'ব পাৰিব। এইযোৰ চাব পাৰে, এইযোৰ অৰেঞ্জ কালাৰৰ ওপৰত আছে, আপোনাৰ মাল্টি কালাৰ সূতাৰে কাম কৰা হৈছে, পিকক ব্লু কালাৰ, চি গ্ৰীণ কালাৰ আৰু আপোনাৰ মুগা কালাৰ সূতাৰে কাম কৰা হৈছে। বেছ মৰম লগা হয় কালাৰ কম্বিনেশ্যনটো, চাব পাৰে কাপোৰযোৰত। গোটেই গাতে ঘনকৈ বুটাখিনি দিয়া হৈছে, আৰু লগত মেখেলাখন থাকিব। এইখন চাব পাৰে মেখেলাখন, বেছ আহল বহল হয় কিন্তু প্ৰত্যেকযোৰ কাপোৰে, আৰু ছফ্ট মেটেৰিয়েল হয়। ইয়াৰ লগত আপোনাৰ চাদৰৰ ছাইড পাৰিখিনি থাকিব, আৰু ব্লাউজৰ পিচটো থাকিব। ব্লাউজৰ পিচৰ হাতৰ বাবে এটা পাৰি দিয়া হৈছে, চাব পাৰে, এইটো পাৰি আহিব হাতৰ বাবে। এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে মাত্ৰ 1550 ৰুপিজত, 1550 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। এইযোৰ চাব পাৰে, এইযোৰ মুগা কালাৰতকৈ অলপ লাইট ক্ৰীম কালাৰৰ ওপৰত পৰে, বহুতেই ধুনীয়া কালাৰটো, ছফ্ট হয়, গৰমত পিন্ধি বহুতেই আৰাম লাগিব। আৰু গুৱাহাটীত আপোনালোকক আমাৰ এড্ৰেছটো জনাই দিওঁ। গুৱাহাটীত আমাৰ এড্ৰেছটো হৈছে পোচা, গুৱাহাটী ক্লাব আমবাৰী, বুঢ়া মজিদ কমপ্লেক্স, অপজিট উইণ্ট্ৰপ হস্পিটেল আৰু জাগৰণ, AGP অফিচৰ প্ৰায় ওচৰতে আমাৰ দোকানখন আছে। আপোনালোকে আহিব পাৰে, আমাৰ কালেকশ্যনবোৰ চাব পাৰে, বহুতেই ধুনীয়া ধুনীয়া কালেকশ্যন। আৰু এতিয়া পূজাৰ বাবে আমাৰ নতুন কালেকশ্যন বহুতেই আহি পৰিছে। আৰু আমাৰ ফেঞ্চি বজাৰতো ব্ৰাঞ্চ আছে, আপোনালোকে আহিব পাৰে ফেঞ্চি বজাৰতো, নানান ধৰণৰ আপোনাৰ কালাৰ কাপোৰ আহি পৰিছে, আপোনালোকে আহিব পাৰে, যদি পচন্দ হয় নিশ্চয় ল'ব পাৰিব। এখন মেখেলা থাকিব, চাব পাৰে, ইয়াৰ লগত ব্লাউজৰ পিচ আছে, ব্লাউজৰ পিচৰ হাতৰ বাবে এটা পাৰি আছে। এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে মাত্ৰ 1550 ৰুপিজত, 1550 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। এইযোৰ চাব পাৰে, এইযোৰ ৰেড কালাৰৰ ওপৰত আছে, আপোনাৰ য়েল্ল' কালাৰ আৰু গ্ৰীণ কালাৰ, মেহেন্দি গ্ৰীণ কালাৰ সূতাৰে কাম কৰা হৈছে। এখন চাদৰ হ'ব, গোটেই চাদৰখনতে ঘনকৈ বুটা আছে। আৰু যদি কোনোবা ব্যৱসায়ীয়ে নিজৰ ব্যৱসায়ৰ বাবে ল'ব বিচাৰে, তেতিয়াহ'লে আমাৰ স্ক্ৰীণত দিয়া নম্বৰকেইটাত আমাৰ লগত যোগাযোগ কৰিব পাৰে। আৰু নিজৰ ব্যৱসায়ৰ বাবে হ'লচেলত আমাৰ পৰা গুৱাহাটী ক্লাব আমবাৰী আৰু ফেঞ্চি বজাৰ দুয়োটা ব্ৰাঞ্চৰ পৰাই আপোনালোকে অতি কম প্ৰাইজতে লাভ কৰিব পাৰিব, ল'ব পাৰে। এইখিনি থাকিব আপোনাৰ চাদৰৰ ছাইড পাৰি, আৰু এইটো ব্লাউজৰ পিচ থাকিব। ব্লাউজৰ পিচৰ হাতৰ বাবে এটা পাৰি দিয়া হৈছে।
এই কাপড়জোরও লব পাৰিব আপোনালোকে মাত্র 1550 রুপিজত 1550 টাকাত এই কাপড়জোর লব পাৰিব। এজোর চাব পাৰে, এজোর আপোনাৰ ব্লু কালারৰ ওপৰত আপোনাৰ পিঙ্ক কালাৰ সূতাৰে কাম কৰা হৈছে আৰু মুগা কালাৰ সূতাৰে বহুতেই ধুনীয়া পিঙ্ক নহয় ল্যাভেন্ডার কালাৰ সূতাৰে কাম কৰা হৈছে। এখন চাদৰ থাকিব, এটো আঁচলটো থাকিব, গোটেই চাদৰখনতে ঘনকে বুটাখিনি দিয়া হৈছে আৰু ইয়াৰ লগত থাকিব আপোনাৰ মেখেলাখন। এখন মেখেলা থাকিব, চাব পাৰে বেচ ওপৰলৈকে কাম কৰা হৈছে মেখেলাখন আৰু ইয়াৰ লগত থাকিব আপোনাৰ চাদৰৰ চাইড পাৰি আৰু ব্লাউজৰ পিচটো। এইখিনি থাকিব চাদৰৰ চাইড পাৰি আপোনাৰ, এইটো ব্লাউজৰ পিচ থাকিব, ব্লাউজৰ পিচৰ হাতৰ বাবে এটা পাৰি দিয়া হৈছে। এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে মাত্ৰ 1550 ৰুপিজত 1550 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। এইযোৰ চাব পাৰে, এইযোৰ মুগা কালাৰত আছে আপোনাৰ গ্ৰীণ কালাৰ সূতাৰ আৰু য়েল্ল' কালাৰ সূতাৰে কাম কৰা হৈছে। আৰু যদি আপোনালোকৰ আমাৰ কাপোৰবোৰ পচন্দ হয় তেতিয়াহ'লে কাপোৰযোৰ এটা স্ক্ৰীনশ্বট লৈ আমাৰ স্ক্ৰীনত থকা নাম্বাৰকেইটাত আপোনালোকে পঠাব পাৰিব আৰু বুক কৰিব পাৰিব। কিন্তু উইদাউট পে'মেণ্টত আমাৰ বুকিংটো কনফাৰ্ম নহয়, পে'মেণ্ট কৰাৰ পাছত বুকিংটো কনফাৰ্ম হ'ব। আৰু গুৱাহাটীৰ ভিতৰত আপোনালোকে কেছ অন ডেলিভাৰী ল'ব পাৰিব, যিটোৰ আপোনাৰ শ্বিপিংটো এক্সট্ৰা আহিব। আৰু অসমৰ ভিতৰত আপোনালোকে DTDC কুৰিয়াৰ যোগেদি যিটো ল'ব তাৰ শ্বিপিংটো ফ্ৰী আহিব, কিন্তু অসমৰ বাহিৰত হ'লে শ্বিপিং এক্সট্ৰা আহিব। আমাৰ স্ক্ৰীনত দিয়া নাম্বাৰকেইটা এবাৰ জনাই দিওঁ। এটা নাম্বাৰ হৈছে 910106384 আৰু এটা নাম্বাৰ হৈছে 8403969782। এই নাম্বাৰকেইটাতে আপোনালোকে কাপোৰযোৰ এটা স্ক্ৰীনশ্বট লৈ পঠাব পাৰিব আৰু বুক কৰিব পাৰে। এই কাপোৰযোৰো চাব পাৰে, বেছ মৰম লগা হয়। এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে মাত্ৰ 1550 ৰুপিজত 1550 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। এইযোৰ এযোৰ চাব পাৰে, এইযোৰ আপোনাৰ গোল্ডেন কালাৰ বুলি ক'ব পাৰি। গোল্ডেন কালাৰৰ ওপৰত আছে আপোনাৰ মুগা কালাৰ সূতাৰে কাম কৰা হৈছে আৰু নেভি ব্লু কালাৰ সূতাৰে। এইযোৰ শ্লাব কটনত থাকিব, কিন্তু এইটো আঁচলটো থাকিব, ইয়াৰ মেটেৰিয়েলটো শ্লাব কটন হয়। আৰু ইয়াৰ লগত থাকিব আপোনাৰ মেখেলাখন, এইখন থাকিব মেখেলা, মেখেলাটো ঠিক তেনেদৰে কাম কৰা হৈছে ওপৰলৈকে, এইখন মেখেলা হয়। আৰু ইয়াৰ লগত থাকিব চাদৰৰ চাইড পাৰি, এইখিনি আহিব চাদৰৰ চাইড পাৰি। আৰু এইটো ব্লাউজৰ পিচ আহিব, ব্লাউজৰ পিচৰ হাতৰ বাবে এটা পাৰি দিয়া হৈছে। এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে মাত্ৰ 1550 ৰুপিজত 1550 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। এইযোৰ এযোৰ চাব পাৰে, এযোৰ হোৱাইটৰ ওপৰত আছে, এযোৰো আপোনাৰ শ্লাব কটনত হয়, আপোনাৰ গ্ৰীণ কালাৰ সূতা আৰু লাইট পিংক কালাৰ, বেবী পিংক কালাৰ সূতাৰে কাম কৰা হৈছে। গোটেই গাতে ঘনকৈ বুটাখিনি দিয়া হৈছে, চাব পাৰে, বেছ মৰম লগা হয় কাপোৰযোৰ। আৰু আমাৰ সোমবাৰৰ পৰা দেওবাৰলৈকে গোটেই সপ্তাহে দোকান খোলা থাকে, আপোনালোকে ৰাতিপুৱা 10টাৰ পৰা গধূলি 8:30লৈকে আমাৰ দোকানত আহিব পাৰে, আমাৰ কালেকশ্যনবোৰ চাব পাৰে। আৰু এতিয়া নতুন নতুন বহুতো কালেকশ্যন আমাৰ আহি পৰিছে পূজাৰ বাবে, আপোনালোকে আহিব পাৰে, যদি পচন্দ হয় নিশ্চয় ল'ব পাৰিব। এইযোৰ চাব পাৰে, এইখিনি থাকিব আপোনাৰ, এইটো ব্লাউজৰ পিচ থাকিব, ব্লাউজৰ পিচত হাতৰ বাবে এটা পাৰি দিয়া হৈছে। এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে মাত্ৰ 1550 ৰুপিজত 1550 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। এযোৰ এযোৰ চাব পাৰে, এযোৰ অৰেঞ্জ কালাৰৰ ওপৰত আছে আপোনাৰ ৰেড কালাৰ সূতা আৰু গ্ৰীণ কালাৰ সূতাৰে কাম কৰা হৈছে। গোটেই গাতে ঘনকৈ বুটা আছে, আপুনি চাব পাৰে, আপোনালোকে ঘনকৈ বুটাখিনি দিয়া হৈছে। আৰু আপোনালোকক এবাৰ ফেঞ্চি বজাৰৰ আমি ফোন নম্বৰটো দি দিওঁ, যদি আপোনালোকে আহে আপোনালোকে এই নাম্বাৰটোত কণ্টেক্ট কৰি আহিব পাৰিব। নাম্বাৰটো এবাৰ আপোনালোকক জনাই দিছোঁ, 7099399008। এই নাম্বাৰটোতে আপোনালোকে কণ্টেক্ট কৰি ফেঞ্চি বজাৰ আমাৰ দোকানলৈ আহিব পাৰে আৰু আপোনালোকৰ পচন্দৰ কাপোৰখিনি নিশ্চয় ল'ব পাৰিব। এইখিনি থাকিব চাদৰৰ চাইড পাৰি, এইটো ব্লাউজৰ পিচ থাকিব, ব্লাউজৰ পিচৰ হাতৰ বাবে এটা পাৰি দিয়া হৈছে। এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে মাত্ৰ 1550 ৰুপিজত 1550 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। এযোৰ চাব পাৰে, এযোৰ হোৱাইটৰ ওপৰত আছে, গ্ৰে কালাৰ সূতাৰে কাম কৰা হৈছে আৰু ব্লু কালাৰ সূতাৰে। আৰু যদি আপোনালোকে কাপোৰযোৰ ৰেডি কৰাব বিচাৰে, যেনেকৈ চাদৰৰ চাইড পাৰি, দহি, মেখেলা, এই সকলোখিনি কাম আমাৰ ইয়াতে কৰা হয়। ডিজাইনাৰ ব্লাউজ, লেহেঙ্গা, কুৰ্তি সকলোবোৰ চিলোৱা হয়। আপোনালোকে অনলাইন মেজাৰমেণ্ট দি বা দোকানত আহি মেজাৰমেণ্ট দি আমাক অৰ্ডাৰ দিব পাৰে বা চিলোৱাব পাৰে। আৰু এইটো নহয় যে অকল আমাৰ দোকানৰ পৰা কিনা হ'লেই আমি চিলাওঁ, আপোনালোকে যদি বেলেগৰ পৰা বা বাহিৰৰ পৰাও কিনে আমাক অৰ্ডাৰ দিব পাৰে বা চিলোৱাব পাৰে। এইযোৰ চাব পাৰে, বেছ মৰম লগা হয় কাপোৰযোৰ। হোৱাইটৰ ওপৰত আপোনাৰ গ্ৰে কালাৰ
সুতা আর আপনার ব্লু কালার সুতার কাম করা হয়েছে। এই কাপড়জোরও লব পাৰিব আপনাদের মাত্র 1550 rupees 1550 টাকাত এই কাপড়জোর লব পাৰিব। আর ভিডিওটা চাই কেনকা পালে কমেন্টত জানাব। ধন্যবাদ।